কবিতাৰ শিৰোনাম জীৱনৰ সাজসজ্জা ঘৰত। কবি আৰু আবৃত্তি সমুদ্ৰ ভৈৰৱ। একেই চিৎকাৰৰ চকুপানী টোপা আজিও একেই সময়তেই। জীৱনৰ সাজসজ্জা ঘৰত আজিও এটি চকুত আন্ধাৰ সানিছোঁ, আনটোৰে পোহৰ বিচাৰি হাঁহিছোঁ। আঙুলিৰ পাবে পাবে আক্ষেপবিহীন তৃপ্তি, মোৰ কলমেহে চিনি চুমে আন্ধাৰ আৰু পোহৰৰ জ্যোতি। ৰণৰ কথা ক'বলৈ গ'লে এখন জিকিছোঁ, এখন হাৰিছোঁ, আন এখনত প্ৰশ্নবোৰ বন্ধকত ৰাখিছোঁ। জীৱনৰ সাজসজ্জা ঘৰত আজিও এটি চকুত আন্ধাৰ সানিছোঁ, আনটোৰে পোহৰ বিচাৰি হাঁহিছোঁ। দহোটা দহোটা পুৱাৰ সৈতে চিনাকি অচিনাকি চহীৰ সৈতে নুশুনা নোহোৱা বেপাৰবোৰৰ মাজত এটি এটিকৈ শিপাই কবিতাৰ কাহিনী। ভাগৰতে কেতিয়াবা শুই পৰোঁ, চকা মকা ৰামধেনুৰ হেতেলিত চেনেহৰ সময়বোৰৰ মৰিশালী। মাংসপেশীৰ লালসাত একেই খেলপথাৰতেই টপত বালিৰ ধেমালি। বেজাৰতে কেতিয়াবা গছৰ সৈতে কথা পাতোঁ, তাতেই এটি এটিকৈ জিৰাই কাহিনীৰ কবিতা। আশাৰ মুখকেইখনিয়ে দিয়া পৰিচয়ত বৰষুণ জাক জাক, একেই চন্দৰ টোপোলাবোৰ আজিও একেই সময়তে। পেটত খুটকন দিছোঁ, আত্মাটোকে ৰথত মৰাপাতেৰে বন্ধা হেন আতি আতিকৈ জুৰিছোঁ। জীৱনৰ সাজসজ্জা ঘৰত আজিও এটি চকুত আন্ধাৰ সানিছোঁ, আনটোত পোহৰৰ পানী ছটিয়াই হেঁপাহেৰে হাঁহিছোঁ।